নাহামতি মণ্ডলৰ তৰফৰ পৰা সমন্বয় জ্ঞাপন কৰিছে বা বাকী বিধায়কসকলক এওঁলোকক ইমান মানুহে ভাল পায় বা আদৰ কৰে গতিকে সকলোৱে সভালৈ অহাৰ কাৰণে ইচ্ছুক হৈ আছে তথাপি আমি যিমান পাৰোঁ আমি ব্যৱস্থা লোৱাৰ কাৰণে আমি ব্যৱস্থা কৰিম কিন্তু এতিয়া প্ৰতিযোগিতা হ'ব আপোনালোকৰ মাজত বাৰ হাজাৰ বহা জেগা আছে আৰু আমি যদি থিয় হৈও কৰোঁ 20,000 মানুহ আৰামছে হৈ যাব কিন্তু মুখ্যমন্ত্রী ডাঙৰীয়া আমাক বেছি আশা কৰে আৰু গাজনপুৰ ডাঙৰীয়াও গম পায় ডিব্ৰুগড় জিলাত যদি CMৰ মিটিং হয় তাতকৈ দুগুণ বেছি মানুহ আহিব আশা কৰিব আমি ব্যৱস্থা নকৰি তিনি চাৰিজন নিজে নিজে হ'লেও আহি যায় আজি মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াই যি বিকাশৰ দিশে এটা পক্ষেক ইতিমধ্যে আৰম্ভ কৰিছে বঙাইগাঁৱৰ পৰা আৰু বঙাইগাঁৱৰ পিছত নলবাৰীত কৰিলে নলবাৰীত তামোলপুৰ কৰিলে আজি এই মুহূৰ্তত তেখেতে মৰিগাঁৱত কৰি আছে আৰু গোটেইখনতে শিলদৌল ভাঙি পেলাই জনসাধাৰণে আহিছে কাৰণ এই বিকাশৰ দিশে এটা পক্ষেকৰ মূলগত উদ্দেশ্য হৈছে প্ৰায় 25,000 কোটি টকা আমাৰ প্ৰথম পক্ষেকৰ ডিচেম্বৰ মাহত দ্বিতীয় পক্ষেক জানুৱাৰী মাহত কাম আৰম্ভ কৰিব পূৰ্বতে এইবোৰ আধা এলা কৰাৰ কথা কৈছিলে আগৰ চৰকাৰসমূহৰ দিনত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দিনত আধা এলা কনচেপ্টটো নোহোৱা কৰি পেলাই ডাইৰেক্ট শিলান্যাস বা কামৰ শুভাৰম্ভ কৰাৰ ব্যৱস্থা কৰিছে আৰু যাৰ কাৰণে অহা ষোল্ল তাৰিখে ডিব্ৰুগড়টো প্ৰায় 800 কোটি টকা ব্যয় সাপেক্ষে বিভিন্ন ধৰণৰ কাম সেইদিনাৰ পৰা আৰম্ভ কৰিব আৰু সেইটোৰ কাৰণে আজি আমি এখন প্ৰস্তুতি সভা আমি আয়োজন কৰিছিলোঁ সেই প্ৰস্তুতি সভাৰ মানুহৰ যি ডিব্ৰুগড় জিলাবাসীৰ লগতে টিংখং নাহৰকটীয়া সমষ্টিৰ ৰাইজৰ যিটো উৎসাহ দেখিছোঁ উৎসাহ দেখি পেলাই মই আছোঁ ভয়ে খাইছোঁ টেনশ্যনে হৈছে কাৰণ কিয় যে আমি কেপাচিটি আমি ৰাখিছোঁ 25,000 কেপাচিটি ৰাখিছোঁ কিন্তু ইয়াতে 50,000তকৈ অধিক জনসাধাৰণ বা পাৰ্টীৰ কাৰ্যকৰ্তা বা পঞ্চায়তৰ প্ৰতিনিধিসকলে অহাৰ কাৰণে ইতিমধ্যে ইচ্ছা প্ৰকাশ কৰিছে গতিকে সেইকাৰণে এক বিশাল যিহেতু আমাৰ এই এৰিয়াটো যিহেতু ফিল্ডখন হওঁ গতিকে আমি সেইকাৰণে বাট পথতো মানুহক চিঞৰ দি পেলাই যাতে এল চি ডি দি পেলাই FLS যোগে যাতে মানুহে ভাষণ যাতে শুনিব পাৰে তাৰ কাৰণে ইতিমধ্যে আজি ব্যৱস্থা কৰিছোঁ আৰু আবেলিৰ ভাগত আমি প্ৰায় 4টা বজাত আমাৰ ডিব্ৰুগড় জিলা প্ৰশাসনত আমাৰ জিলাৰ বিষয়াসকল সাংসদ মন্ত্ৰী MLAসকলৰ লগত একেলগে আমি আকৌ পৰ্যালোচনা কৰিম যে কেনেকুৱাকৈ বাকী বিভাগসমূহ ট্ৰেন্সপৰ্টেশ্যনেই হওক বা আপোনাৰ হেল্থেই হওক বা চেনিটেশ্যনেই হওক বা ৱাটাৰ ছাপ্লাই হওক বাকী বিভাগৰ বিষয়সমূহ আমি আলোচনা আজি কৰি লওঁ মই ভাবিছোঁ এখন অন্যতম সফল সভা ইয়াতে অনুষ্ঠিত হ'ব আৰু জনসাধাৰণৰ এটা কম্পিটিশ্যন হ'ব সেইদিনা কম্পিটিশ্যন হ'ব কিছুমানৰ কম্পিটিশ্যন হ'ব যে কোনে বহি পেলাই চাব পাৰে দ্বিতীয় কম্পিটিশ্যন হ'ব কোনে ইয়াতে ভিতৰত আহি পেলাই সোমাব পাৰে তৃতীয় কম্পিটিশ্যন হ'ব কোনে বাহিৰত থিয় হৈ পেলাই শুনিব পাৰে এনেকুৱাকৈ সেইদিনা এটা প্ৰতিযোগিতামূলক এখন মানে সভা এখন হ'ব বুলি মই আজি এই সভাৰ পৰাই মই অনুমান কৰিছোঁ।